হাই হ্যালো বন্ধুসকল, সকলোকে নমস্কাৰ আৰু আশা কৰোঁ সকলোৱে ভালে আছে। মই বহুদিন হ'ল ভিডিঅ' অহা নাই, আজি এটা সৰুকৈ ভিডিঅ' এনেই আপলোড দিম ভাবিছোঁ। তো এক্সাম থকাৰ কাৰণে ভিডিঅ' দিব পৰা নাই। তো আজি যাওঁ, মোৰ বাইকটো অলপ চাৰ্ভিচিং কৰিব লাগে। তো চাৰ্ভিচিং কৰি আহি কিনে কেনে কেনে কি কৰোঁ দেখাই আছোঁ। তো বলক, মোৰ লগত গৈ থাকোঁ আমি চাৰ্ভিচ চেণ্টাৰ। তো তলত আছে দাদা আছে লগত, মোৰ লগত, আৰু আমি গৈ থাকোঁ। তো তাত গৈ কিনে দেখাই আছোঁ, আৰু ৰাস্তাত অলপ এনেই চাওঁ কি কৰোঁ কি নকৰোঁ, ক'ৰবাত সোমাবও পাৰোঁ ঠিক নাই, সোমালে দেখাম বাৰু। এনেই আৰু এটা নৰ্মেল ভিডিঅ' এটা বনাই আছোঁ, একো খাচ নাই আজি। তো এনেই চাৰ্ভিচ চেণ্টাৰ যাম, বাইকটো অলপ বেয়া হৈ আছে, তো তাকে বনাই লওঁ আজি বলক। আৰু ধামাকা ভিডিঅ' আহি আছে অতি সোনকালে। আমাৰ বাইক হেলমেট লাগানা জরুরি জরুরি, সকলে যাতে বাইক চলাতে হেলমেট লগায়। বলো আহি পাই গ'লোঁ চাৰ্ভিচ চেণ্টাৰ, আৰু ইয়াত ৰাখি দিলোঁ বাইকখন। তাৰপিছত ইয়াত আমি এণ্ট্ৰি কৰিব লাগিব, গাড়ীখনৰ নাম চাম, ফ্ৰী চাৰ্ভিচ আছে যেতিয়া। তো ইয়াত এণ্ট্ৰি কৰিলোঁ, আমি বাইকটো চাৰ্ভিচ চেণ্টাৰত দি কিনে এতিয়া জাষ্ট এনেই আৰু ভোক লাগিছে, অলপ খাই লওঁ আমি কিবা কিবি। মেৰা চাট হে ইয়ে আমাৰ বৰা ভাৰকা, আমাক ভিতৰত বহিব দিলে। আৰু ইয়াততো একো চাবলগীয়া মই পোৱা নাই, মই নিউজ চাই একেবাৰে বেয়া পাওঁ। সেইটো হ'লে আৰু এতিয়া বৰিং লাগি আছে, যেতিয়া নিউজটোৱে চাই থাকোঁ আৰু অলপ বহি বহি কিনে কি কৰিব আৰু চবৰ লগত। তো চাই থাকোঁ কি দিয়ে নিউজ। ফাইনেলি বহুত ৰখাৰ পাছত এতিয়া আমাৰ গাড়ীখন খুলিলে, প্ৰব্লেমখন চেক কৰিব কি প্ৰব্লেম হৈছে কিয় হোৱা নাই, মানে ষ্টাৰ্ট প্ৰব্লেম বন্ধ হৈ যায় নিজে নিজে, চেল্ফত কাম কৰা নাছিলে। তো চাওঁচোন কি প্ৰব্লেম আহে, ধৰিব পাৰেনে নোৱাৰে। কৰিব নোৱাৰে নেকি, ভিডিঅ' কৰা এলাউ নাই বোলে চাৰ্ভিচ চেণ্টাৰত। তো একো নাই বাৰু, তেতিয়া নকৰোঁ, ঠিকে আছে, বহিলোঁ অলপ দেৰি ইয়াতে মাজত। আমি আকৌ ডাইৰেক্ট ৰুমতে আহি পালোঁ, কাৰণ চাৰ্ভিচ চেণ্টাৰত আমাক ভিডিঅ' কৰিব এলাউ নকৰিলে। তো তাত একো দেখাবলগীয়া নহ'ল, ডাইৰেক্ট বাইকটো বনাই কিনে আহি গ'লোঁ ৰুমতে। আৰু এতিয়া অলপ শ্বপিং কৰিব আছে, তাৰপিছত আহিবলগীয়া ভিডিঅ' বহুত ভাল ভাল ভিডিঅ' আহিবলগীয়া আছে। তো তাৰ কাৰণে অলপ শ্বপিং কৰিব আছে, সেইটো কাৰণে আজি মই আৰু এজন যাব, সেই দুইজনে আমি ফেঞ্চি যাম, পল্টন বজাৰ যাম, বাইক লৈ কিনে চাওঁ কি হয় কি নলওঁ, দেখাই আছোঁ চব, দেখাম শ্বপিং কি কি কৰোঁ। তো বলক বন্ধুসকল, মোৰ লগত এতিয়া ফেঞ্চি বজাৰ, আৰু আমি গৈ থাকিম। মোৰ লগত আছে গজগেমী, তাই ইউটিউবাৰ। তো দুজনে যাই থাকিম, কি হয় আৰু কি নকৰোঁ চাওঁ, ক'ত যাওঁ। মেইনলি ফেঞ্চি বজাৰ যাব লাগে, তাৰপৰা আৰু ক'ৰবাত যাবলগীয়া হ'লে গুচি যাম আৰু চাই থাকক। আমি ওলাইছোঁ ৰুমৰ পৰা, মোৰ লগত আছে ই বেগ চেগ লৈ ৰেডি, জেকেটে পিন্ধি লৈছে, আজি ঠাণ্ডা দেখোন গুৱাহাটী নেকি। বল গৈ থাকোঁ, আৰে আ যাওঁ, ইতনা ষ্টাইল নাই কৰ নেকা, মই নিকালতে যাবি। আৰু কিবা এটা ল'ব বুলি পাহৰিলে তাকে, বলক আমি গৈ থাকোঁ। শেষত আমি ফেঞ্চি আহি পাই গ'লোঁ, আৰু ফেঞ্চিত এটা দোকানত সোমাইছোঁ, লং পেণ্ট চাব লাগে, জিন্স পেণ্ট। তো চাওঁচোন কি হয়, কালাৰটো বেলেগ দেখি পাইছে ইয়াত মোবাইলত চা। হ'লেও পেণ্টবোৰ কিন্তু পচন্দ লগা নাই মোৰ এটাও। তো আমি ভাবিলোঁ ব্লেক কালাৰৰ পেণ্ট এটা লৈ লওঁ, মানে জিন্স পেণ্ট ব্লেক কালাৰৰ। তো ইয়াত সুধিলোঁ নাই, সিহঁতৰ ওচৰত এটা বেলেগ দোকানত যাওঁ, তাতে চাই লওঁ পাওঁ নে নাই।
আহিলোঁ ব্লেক এটা দোকানত, ইয়াত চালোঁ কিন্তু ব্লেক কালাৰ একদম নাপালোঁ, কিন্তু এইটো পচন্দ লাগিছে আৰু অলপ ব্লেক টাইপৰে আৰু ধৰ মানে ইয়াত ওলাই দিছোঁ 3-4 যোৰ মানে, তাৰপৰা এটা পচন্দ কৰিম আৰু, চাওঁচোন কোনটো পচন্দ লাগে অলপ ভাল টাইপৰ। ফাইনেলি জিন্স পেণ্ট ছিলেকশ্যন হৈ গ'ল, লৈ ল'লোঁ আৰু এতিয়া ফৰ্মেল শ্বাৰ্ট ল'ব লাগে, তো চাওঁচোন ক'ত পাওঁ এতিয়া ফৰ্মেল শ্বাৰ্ট, ভালকৈ চাই ল'লোঁ। দেখতে মহিনিছ মে লেডিজ মানে আছে নেকি, ইয়াত চাই আছোঁ এতিয়া কেইটাবাৰ মোৰ ওলাই দিছে কেইবাৰ যোৰমান ফৰ্মেল শ্বাৰ্ট, তো চাওঁচোন কোনটো কালাৰ পচন্দ লাগে। এইবোৰতো পচন্দ লগা নাই বাৰু চাবলৈ কাৰণে, এইটো এটা পচন্দ লাগিছে অলপ, ডিজাইন এটা অলপ আছে মানে, কিন্তু প্লেইনতে লাগে যেতিয়া চাওঁচোন কি হয়। অৱশেষত চব বাদ দি কিনে এই পিংক কালাৰ শ্বাৰ্টটোৱে আৰু পচন্দ কৰিলোঁ, তো এইটোৱে হৈ যাব। স্পৰ্টিঙৰ ছিজন গুচি গ'ল নহয়, ইয়াত ইয়াত আছে মোক দেখ, আপোনাক ভাল লাগিছে তো কওক, লাগিলে লৈ নিম এটা, চবকে এক একটা দিছি গিফট। ইয়াত কম দামতে জোতা লাগিলে আহিব পাৰে, 400-500 ভিতৰতে জোতা পাই যাব, কম দামতে জোতা পাই আহি যাব পাৰে, ফৰ্ম ইউজ কৰিব লাগে, ঘৰত ইউজ কৰিব লাগে। বহুত দিনৰ পৰা ভাবি আছিলোঁ কেব এটা লওঁ বুলি, তো আজি কেবৰ দোকানত সোমালোঁ আৰু কেব এটা লৈ লওঁ আৰু আজি চাই চিনি, চাওঁ ক'বচোন কেনেকুৱা লাগিছে কেবটো পিন্ধাৰ পাছত, ভাল লাগিলে কমেণ্ট এটা কৰিছে। চশমাযোৰ মূলত কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন, ভাল লাগিলে লৈ লওঁ আৰু, আজি প্ৰথম পিন্ধিছোঁ। লৈ যাব নেকি ছানগ্লাছ হয়, এইটো মজা আছে। লগভগ বজাৰ কৰা হ'লে সকলো, আৰু কিছুমান বস্তু আছে সেইখিনি কিবা বিশালত সোমাই কিনে কৰি ল'ম ভাবিছোঁ, তো বহুত দেৰি কৰাৰ পিছত ভোক লাগিলে, তো আমি ইয়াতে বিৰিয়ানী খাওঁ বুলি সোমালোঁ আৰু, বিৰিয়ানী খাই কিনে তাৰপিছত দেখাই আছোঁ। আহি গ'ল আমাৰ বিৰিয়ানী দুইজনৰ 2 প্লেট মুৰাদাবাদী বিৰিয়ানী বুলি কয় নেকি, আৰু খাই চাই লওঁ, খাই পেট চেট ফুল কৰি তাৰপিছত আৰু বজাৰখিনি কৰিলোঁ। এতিয়া লাষ্ট আৰু ইয়াতে বিশালত সোমাওঁ, বিশালৰ পৰা চাওঁচোন কি কি পাওঁ কি নাপাওঁ, ইয়াতে সোমাই লৈ লওঁ তাৰপিছত যাম আৰু ঘৰত। তো বলক বিশালত এতিয়া এইটো ঝাম্পাৰ নহয় জানো, ঠিকে আছে তাৰপিছত ইয়াত জোতা ছেকশ্যনত আহিলোঁ, জোতা এযোৰ ল'ম ভাবিলোঁ, তো চাওঁচোন কোনটো জোতা ভাল লাগে, তেনেকুৱাতো ভাল লগা নাই কিন্তু এটা জোতা ভাল লাগিছে পচন্দ কৰিছোঁ আৰু, এইটো ল'ম বুলি, এইটো সেই যোনটো চাই আছে সেইটোৱে লৈ লওঁ ভাবিছোঁ আৰু, তো চাই থাককচোন কেনেকুৱা লাগিছে জনাবচোন জোতাখন, এনেই ৰাফ ইউজৰ কাৰণে ভাল লাগিছে মোক চলাবৰ কাৰণে জোতাখন, তো এইটোৱে জোতাটো লৈ লওঁ ছিলেক্টেড। ফাইনেলি ৰুম আহি পাই গ'লো, এয়া মেৰা বৰা ভাইয়া, হেণ্ডচাম লাগ ৰা দেই ইচক, আমাৰ অলপ কিবা কিবি কৰি আহিলোঁ আৰু শ্বপিং শ্বপিং, তো আন্ধাৰ ইয়াৰ মেৰা ৰুম মে আন্ধাৰ, আমি তাক লাইট নাই জ্বলাই, আমি ইয়াত যায়গা লাইট গেয়া, এক গানা গা দো, গা দো এক গানা, আরে কি হল, দালি কিবা করে আছো নাকি,
यह आ गया हम लोग का शॉपिंग। यह है एक टी शर्ट फुल, इधर है एक जींस पैंट, यह जींस पैंट एक और आ गया, यह है एक जींस पैंट, इसके लिए है ये पहनेगा ये। इसके बाद यह है एक टी शर्ट, इसके बाद इधर है एक टोका, यह है एक शर्ट फॉर्मल शर्ट। कुछ धमाकार ब्लॉग आ रहा है उसके लिए ये ब्लॉग, कहीं हम लोग घूमने जाएगा अभी, इसके लिए ये शादी का भी एक ब्लॉग आ रहा है तो इसके लिए ये सब कपड़ा ले रहा है। ये एक है और अच्छा मेरे खोलना खोलना है, ये है एक लॉन्ग पैंट, ये कैसा लग रहा है देख लेना, एक बार दिखा देना कैसा लग रहा है। ये है पैंट और ये है एक टी शर्ट और शर्ट हो गया। अभी इसमें हम लोग खत्म, तो ब्लॉग टू आम इतने एंडिंग कर तो जिमानी चाले भिडिओ जो भल लगे तेज लाइक शेयर एंड कमेंट सब्सक्राइब कर दु और इतने समाप्त। थैंक यू, बाय बाय, टाटा।